がないで僕に思ってনমস্কার বন্ধু বান্ধবী সকল, ভিডিওটো শেষ হোৱা নাই, ভিডিওটো আৰম্ভ হৈছে মাত্ৰ। সো এইটো হৈছে নিয়ৰ নিৰঞ্জনাৰ বিহাইণ্ড দ্য সিন, মানে শ্বুটিঙৰ কিছু দৃশ্যাংশ। সো যিসকলে নিয়ৰ নিৰঞ্জনা ষ্টৰিটো চোৱা নাই, অলৰেডি কে পি পি ব্ৰাদাৰ্ছত ভিডিঅ'টো আপলোড হৈ গৈছে সম্পূৰ্ণ ভিডিঅ'টো। আৰু যিসকলে কে পি ব্ৰাদাৰ্ছ চেনেলটো চোৱা নাই, এতিয়াই লিংক দিয়াই আছে ডিছক্ৰিপশ্যনত নিয়ৰ নিৰঞ্জনা, আপোনালোকে চাওক, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, ভিডিঅ'টো কেনে হৈছে কমেণ্ট কৰি জনাওক, আৰু মোৰ চেনেলটোও লগতে ছাবস্ক্ৰাইব কৰি দিব। আৰু চাওক বিহাইণ্ড দ্য চিন কেনেকুৱা, মানে কেনেকুৱাকৈ আমি শ্বুটিং কৰিছিলোঁ, ক'ত কি কৰিছিলোঁ, আপোনালোকে কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ, আপোনালোকে চাওক। আমাৰ শ্বুটিং চলি আছে, কেমেৰাত আছে প্ৰকাশ, ডাইৰেকশ্যনত আছে কুলদীপ, প্ৰকাশ জুম কৰি দিছোঁ আৰু কুলদীপ, আপোনালোকে ভিডিঅ'টো সকলোকে চাই থাকক, গম পাব ক'ত কি হৈ আছে। আমাৰতো বামুণ, তোকতো মই তোকে লৈ আছো, লাইন মাৰি থাকাই লৈ আছো, ই মন মাৰি আছে, ই লাইন মাৰি আছে। 50 বিঘা, এই 50 বিঘা মাটি, ইয়াতে লাইন মাৰি আছে, মই সব ইনষ্টাগ্ৰামত দিম এনেখান। ইয়া দ্বিতীয় দিনার শ্যুটিং চামোটা, রূপপুর কলা পরিষদ চামোটা, আজি ইয়াতে শ্যুটিং হব, ফেসাসর শ্যুটিং হব, আপনার চাই থাকব, ভিডিওটি সকলকে কত কি হয় মানে দেখাই আছো।
হ্যাঁ ক্যামেরাটা আছে। গরম চকু পানি বলে আছে অলপ আগর কথাটা ভাবা, অলপ আগর কথাটা ভাবা, অলপ আগর কথাটা ভাবা, এই টানো রাস্তার কথাটা ভাবা। হাওয়া কি করলা ভাই?